স্যার প্রতিবাদ কিহৰ কাৰণে কৈছে, কিহৰ কাৰণে প্ৰতিবাদ কৰিবলগীয়া হ'ল? মই প্ৰতিবাদ ঠিক নহয়, ইয়াত চি এম চিকিউৰিটি কোনোবাই মোক কৈছে যে এম এল এ গাড়ী সোমাব নোৱাৰে, এইটো চি এম চিকিউৰিটি কোনোবাই কৈছে, কোনে কৈছে সেই মানুহজনক লাগে। এম এল এ গুৰুত্ব নাইকিয়া হৈছে নেকি অসমত? নাই, মই নাজানো, খালি মোক কৈছে যে আমাক কোৱা হ'ল, ভৱেন ভাৰালীকো কোৱা হ'ল, মোকো কোৱা হ'ল যে এম এল এ গাড়ী ইয়াৰ এলাউড নহয়। কেলৈ এলাউড নহয় সেই এই প্ৰশ্নটোৰ উত্তৰটো লাগে। মুখ্যমন্ত্ৰী প্ৰগ্ৰামত মানে বিধায়ককো সোমাবলৈ দিয়া নাই, তাকো চৰকাৰী পক্ষ দলৰ? না, কি নাজানো, কোনে কি কৈছে, মোক খালি প্ৰশ্নটো উত্তৰ লাগে যে কেলৈ গাড়ী সোমাব দিয়া নহ'ল। কাকাক আমাক মাতিছে এই অনুষ্ঠানলৈ, তাৰপিছত আমাক কেলৈ যাবলৈ দিয়া নহ'ল? কাকাক দিয়া নাই নাজানো, আৰু স্থানীয় এম এল এ ভৱেন ভাৰালীয়ে বাৰে প্ৰতি কৈছে, মই স্থানীয় বিধায়ক নাই বোলে এলাউড নহ'ব, আৰু কৈছে যদি কৰ্মী মৈনী বিধায়ক আহিছে নাই নহ'ব বুলি কোৱা হ'ল। নিজৰ সমষ্টি কোৱা হ'ল, কোনে ক'লে, কোন চি এম চি এম চিকিউৰিটি কোন অফিচাৰে ক'লে, সেই অফিচাৰজনক লাগে। নিজৰ সমষ্টি বিধায়ককো দিয়া নাই মুখ্যমন্ত্ৰী অনুষ্ঠানত? হয়, নাই দিয়া, মূল গেটতো বাধা দিয়া হৈছে। বাধা দিয়া হ'ল, বাধা দিয়া নাই, মানে বস্তুটো মিচ ইণ্টাৰপ্ৰিট নাই, সেইটো নহয়। তাৰমানে কি স্যার, তাৰপিছত আমি তাৰপিছত আমাক কেলে এলাউ কৰা নহয়? আমাক আমাৰ বায়'ডাটা কোৱা হ'ল, আমাৰ পি এইচ অ' ক'লে যে ড্ৰপ দি গুচি আহিব, তাৰপিছতো কেলে আমাক কেলে কোৱা হ'ল? মই 2006 পৰা এম এল এ হৈ আছোঁ, মই 2006 পৰা এম এল এ হৈ আছোঁ, মই আজিলৈকে এনেকুৱা ফেচ কৰা নাই। মুখ্যমন্ত্ৰী তৰুণ গগৈ, মুখ্যমন্ত্ৰী পালোঁ এম এল এ এৰিব লাগে, মই এম এল এ পি এছ অ' এৰিব বিচাৰি আছো, যদি আমি আমাক কেলে পি এছ অ' এৰিব কোৱা হৈছে, বহুত গেপত স্যার প্রতিবাদ কিহৰ কাৰণে কৈছে, কিহৰ কাৰণে প্রতিবাদ কৰিবলগীয়া হ'ল? মই প্রতিবাদ ঠিক নহয়, ইয়াত চি এম চিকিউরিটি কোনোবাই মোক কৈছে যে এম এল এ গাড়ী সোমাব নোৱাৰে, এইটো চি এম চিকিউৰিটি কোনোবাই কৈছে, কোনে কৈছে সেই মানুহজনক লাগে। এম এল এ গুৰুত্ব নাইকিয়া হৈছে নেকি অসমত? নাই, মই নাজানো, খালি মোক কৈছে যে আমাক কোৱা হ'ল, ভৱেন ভাৰালীকো কোৱা হ'ল, মোকো কোৱা হ'ল যে এম এল এ গাড়ী ইয়াৰ এলাউড নহয়। কেলৈ এলাউড নহয় সেই এই প্ৰশ্নটোৰ উত্তৰটো লাগে। মুখ্যমন্ত্ৰী প্ৰগ্ৰামত মানে বিধায়ককো সোমাবলৈ দিয়া নাই, তাকো চৰকাৰী পক্ষ দলৰ? না, কি নাজানো, কোনে কি কৈছে, মোক খালি প্ৰশ্নটোৰ উত্তৰ লাগে যে কেলৈ গাড়ী সোমাব দিয়া নহ'ল। কাকাক আমাক মাতিছে এই অনুষ্ঠানলৈ, তাৰপিছত আমাক কেলে যাবলৈ দিয়া নহ'ল? কাকাক দিয়া নাই নাজানো, আৰু স্থানীয় এম এল এ ভৱেন ভাৰালীয়ে বাৰে প্ৰতি কৈছে, মই স্থানীয় বিধায়ক নাই বোলে এলাউড নহ'ব, আৰু কৈছে যদি কৰ্মী মৈনী বিধায়ক আহিছে নাই নহ'ব বুলি কোৱা হ'ল, কেলে কোৱা হ'ল, কোনে ক'লে, কোন চি এম চি এম চিকিউৰিটি কোন অফিচাৰে ক'লে, সেই অফিচাৰজনক লাগে। নিজৰ সমষ্টি বিধায়ককো দিয়া নাই মুখ্যমন্ত্ৰী অনুষ্ঠানত? হয়, নাই দিয়া। We'll be right back.